যে মুসলমান মানুহ নিকিনা গোলাম অতীতত যেনেকে অন্ধভাবে ভোট দিছে সেই দিন উকলি গল স্থিতি স্পষ্ট করক এখানে মই কইছো মুনাফিকি চরিত্র এরিব লাগে মই কইছো বিজেপি যদি কাফের হয় কংগ্রেস মুনাফিক ভিতরত এটা বাহিরত এটা তেওলোকর মই কইছো স্থিতি স্পষ্ট করক আজি মিউনিসিপালিটি ইলেকশনত আপনালোকে দেখিছে কংগ্রেস হাইকমান্ডর এই মনোভাবর কারণে মুনাফিকি চরিত্রর কারণে না ঘাটকা না এনেকুৱা এটা অৱস্থা হৈছে তেওঁলোকৰ ইকুলো নাই শিকুলো নাই তেওঁলোকে স্থিতি স্পষ্ট কৰক আজি দেউৰ শইকীয়া ডাঙৰ ইমান ডাঙৰ লিডাৰ তেওঁৰ নাজিৰা সমষ্টিত এটাও মিউনিচিপালিটি গঠন কৰিব পৰা নাই অতি লজ্জাজনক ঘটনা গতিকে মই তেখেতসকলে স্থিতি স্পষ্ট কৰক মই কোনো দল বাগৰ কোনো সিদ্ধান্ত লোৱা নাই যদি তেখেতসকলে প্ৰতিটি ইস্যুত ইতিবাচক উত্তৰ দিয়ে ইয়েছ আই উইল রিমেইন ইন কংগ্রেস আর মো তেজক পানি করে রাতে দিন একাকার করে মই কংগ্রেস করি কিন্তু যদি এটা ইস্যুত নেতিবাচক উত্তর দিয়ে আই উইল কুইট কংগ্রেস এট ওয়ান্স স্যার যদি কংগ্রেসের এনে দ্বৈত চরিত্রের ভাবে আপনি যদি কংগ্রেস এরিব লাগা হয় তাহলে পরবর্তী সময় কোনটো দল যোগদান করব এতিয়াও দল এরার প্রশ্ন নাই তেওঁলোকক মই আহ্বান জানাইছো লেট দেম ক্লিয়ারিফাই দিয়ার স্ট্যান্ড তেওঁলোকৰ স্থিতি স্পষ্ট কৰক তেওঁলোকে হয় ইপাৰ নহয় সিপাৰ এটা লাইন ল'ব লাগিব তেওঁলোকে ক'ব লাগিব ৰাইজে তেওঁলোকক প্ৰশ্ন কৰিব আৰু কিছুমান আমাৰ কংগ্ৰেছী নেতাই ক'ব যে আমিতো অসমীয়া মিয়া মানুহক অসমীয়া বুলিয়ে ভাবোঁ ন হোৱাট ইজ দ্য প্ৰব্লেম ইন ডিক্লেয়াৰিং ইট অফিচিয়েলি বাই দ্য পাৰ্টি পাৰ্টিৰ হাইকমাণ্ডে কওক যে 1 কোটি মিয়া মুছলমানক আমি অসমীয়া বুলি ভাবোঁ পাৰ্টিৰ হাইকমাণ্ডে কওক যে অহা যেতিয়া আমি পাৱাৰত আহোঁ নেলি চাউল কোঁৱৰ মানুহক শ্বহীদ ঘোষণা কৰিম তেওঁলোকক সাহায্য দিম তেওঁলোকক ন্যায় দিম পাৰ্টি হাইকমাণ্ডে কওক যে আমি চৰৰ মাটিৰ পট্টা দিম গৰাখহনীয়াৰ মানুহক আমি সংস্থাপন দিম পাৰ্টিৰ হাইকমাণ্ডে কওক যে আমি ৱাকফ সম্পত্তি উদ্ধাৰ কৰিম অহা নিৰ্বাচনৰ আগত মই মিয়া মানুহক মই আহ্বান জনাইছোঁ আপোনালোকে কংগ্ৰেছ দলক প্ৰশ্ন কৰক তেওঁলোকে ইলেকশ্যন মেনিফেষ্টতে এই কথাবোৰ ক'ব লাগিব যদি মই যিকেইটা ইস্যু ৰেইজ কৰিছোঁ আপোনালোকৰ যদি প্ৰাণৰ আকুতি হয় তেতিয়াহ'লে আপোনালোকে সকলোৱে দাবী কৰক আমাৰ ককা আইতা সকলোৱে আমি কংগ্ৰেছক ভোট দি আহিছোঁ সামগ্ৰিকভাৱে কংগ্ৰেছকে বেছিয়ে মই ভোট দি আহিছোঁ আপোনালোক মই মিয়া জনগোষ্ঠীৰ প্ৰত্যেকজন মানুহক আহ্বান জনাইছোঁ অনুৰোধ কৰিছোঁ আপোনালোকে কংগ্ৰেছক স্থিতি স্পষ্ট কৰিবলৈ কওক শ্বেৰমান ইজ নট এ ফেক্টৰ শ্বেৰমানৰ ৰাজনীতি ভৱিষ্যত নহ'বও পাৰে কিন্তু মিয়া জনগোষ্ঠীৰ কাৰণে ইস্যুবোৰ অত্যন্ত গুৰুত্বপূৰ্ণ কংগ্ৰেছ দলে তেওঁলোকে লিখিতভাৱে স্থিতি স্পষ্ট কৰক নিৰ্বাচনী ইস্তিহাৰত প্ৰকাশ কৰক নহ'লে মিয়া সমাজে অকল মই নহয় মিয়া সমাজে সামগ্ৰিকভাৱে কংগ্ৰেছক বৰ্জন কৰা উচিত আগন্তুক লোকসভা নির্বাচনত আপনি প্রতিদ্বন্দ্বিতা আগ্রহ বলে ভাবিছে তেনেকুৱা একো এতিয়ালৈ ভাবা নাই সদ্যহতে কংগ্রেছ দলৰ লগত মোৰ যিটো যুঁজ চলি আছে 1 কোটি 1.5 কোটি মুছলমান সংখ্যালঘু ৰাইজৰ কাৰণে এই যুঁজটোৱে মোৰ বৰ্তমান প্ৰথম আৰু প্ৰাথমিক কাম এই যুঁজত কংগ্ৰেছত বাধ্য কৰোৱা স্থিতি স্পষ্ট কৰা মই কংগ্ৰেছ দলক আকৌ কৈছোঁ ফৰগেট এবাউট শ্বেৰমান লাৰ্জাৰ ইস্যুবোৰ আপোনালোকে স্পষ্ট কৰক মিয়া মানুহে সিদ্ধান্ত লওক মুনাফিকি চৰিত্ৰ এৰক ফেন চিটিং বন্ধ কৰক পাৰ্লিয়ামেণ্ট ইলেকশ্যন ইজ নট ইন মাই কনচিডাৰেশ্যন নাও পাৰ্লিয়ামেণ্ট বহুত দূৰৰ কথা অনাগত দিনত মই বিধায়ক হৈ থাকিম নে নাই সেইটো মই নিশ্চিত নহয় কিন্তু যিদিনালৈ যিদিনালৈ মই ৰাজনীতিত আছোঁ যিদিনালৈ মই বিধায়ক হৈ আছোঁ এই যুঁজ দিয়াটোৱে মোৰ প্ৰথম আৰু প্ৰাথমিক কৰ্তব্য বৰ্তমান প্ৰথমতে বিজেপিসকলে কৈ আছে চৰকাৰে কৈ আছে যে আমি চহৰাঞ্চলত মিয়া মানুহক ভূমি পাত্ৰ দিছোঁ যিবিলাক কৈ আছে এতিয়ালৈ নাই দিয়া আমি ভাল পাম যদিহে তেওঁলোকে পাত্তা দিয়ে বিজেপি যোৱা 70-75 বছৰে কংগ্ৰেছ চৰকাৰে আমাৰ লগত প্ৰতাৰণা কৰিলে আজি গৰুকুটিৰ উচ্ছেদ কওক বিভিন্ন ঠাইত উচ্ছেদ কওক বিজেপিয়ে যি উচ্ছেদ কৰিছে তাৰ কাৰণে পথ প্ৰশস্ত কৰিছে কংগ্ৰেছে কংগ্ৰেছে 70 বছৰ শাসনত থাকি চৰ মাটিৰ কিয় পাত্তা নিদিলে গৰুকুটিৰ মানুহক কিয় পাত্তা নিদিলে আমি বিজেপি দল সাম্প্ৰদায়িক দল বিজেপি দলে জাতপাতৰ ওপৰত ৰাজনীতি কৰে তেখেতসকলে
তেখেতসকলকো মই আহ্বান জানাইছো, হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় অতীতত যি ধরনের ঘৃণনীয় বক্তব্য রাখি আছে মিয়া জনগোষ্ঠী বা মুসলমানের বিরুদ্ধে, অত্যন্ত দৃষ্টিকটু এজন চিফ মিনিষ্টারের ক্ষেত্রে তেখেতকো মই আহ্বান জানাইছো, আপনি রাজধর্ম পালন করক। অসমর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় কয় যে তেখেতর মুখ্যমন্ত্রিত্বর কালত অহা পাঁচ বছরত অসমক ভারতর পাঁচখন রাজ্যর ভিতরত উন্নীত করিব। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক মই আহ্বান জানাইছো যে যদিহে সচাকে এই পাঁচখন রাজ্যর ভিতরত উন্নীত করার সপোন আপনার আছে, তেতিয়ালে অসমর এক তৃতীয়াংশ মানুহক আপনি নেগলেক্ট করে অবজ্ঞা করে তেওঁলোকৰ মনত দুঃখ দি কেতিয়াও অসম আগবাড়ি যাব নোৱাৰে। যদি আপোনাৰ এই সপোন সঁচা হয় অসমখনক ভাৰতৰ পাঁচ ৰাজ্য মানে শীৰ্ষ পাঁচ ৰাজ্যলৈ উন্নীত কৰা, তেতিয়াহ'লে এই ঘৃণা বিয়পোৱা বন্ধ কৰক আৰু অসমৰ এক তৃতীয়াংশ সংখ্যালঘু মানুহকো উন্নয়নৰ ৰাস্তা দেখুৱাওক।